শিবসাগৰ নগৰত প্ৰথমবাৰৰ বাবে কণ্টেইনমেণ্ট জ'ন ঘোষণা। হয়, শিবসাগৰ নগৰৰ 14 নং ৱাৰ্ডৰ গোহাঁইচুক অঞ্চলত এগৰাকী মহিলা কোভিড-19 পজিটিভ বুলি চিনাক্ত কৰা হৈছে। শিবসাগৰৰ গোহাঁইচুক অঞ্চলৰ এগৰাকী 58 বছৰীয়া মহিলা দিল্লীত থকা পুত্ৰ কাষত আছিল। তেখেতক দিল্লীৰ পৰা অহাৰ পিছত হোম কোৱাৰেণ্টাইনত ৰখা হৈছিল। যোৱা 22 জুন তাৰিখে চেম্পল লোৱা হৈছিল কোভিড টেষ্টৰ বাবে। শনিবাৰে নিশা তেখেতক কোভিড পজিটিভ বুলি টেষ্ট ৰিজাল্ট অহাৰ পিছতেই তেখেতক নিশাই শিৱসাগৰ জিলাৰ জয়সাগৰস্থিত অসামৰিক চিকিৎসালয়লৈ নিয়া হয়। তেখেতক বয়সস্থ হোৱাৰ বাবে ঘৰতে কোৱাৰেণ্টাইন কৰা হৈছিল বুলি জানিব পৰা গৈছে। আজি শিৱসাগৰ জিলা প্ৰশাসনে সূৰ্যলতা গগৈ নামৰ মহিলাগৰাকীৰ বাসগৃহৰ অঞ্চলটো কণ্টেইনমেণ্ট জ'ন ৰূপে ঘোষণা কৰিছে। শিৱসাগৰৰ পৰা পাৰ্থ প্ৰণীম বৰুৱাৰ ৰিপৰ্ট, পাটকাই টিভি। সূৰ্যলতা গগৈ, তেখেত 58 ইয়াৰ্ছ, ল'ৰাটো ঘৰ দেল্হিত আছিল বহুদিন। দেল্হিৰ পৰা আহি তেখেত ছিংগল লেডি আৰু বয়সস্থ কাৰণে তেখেতক হোম কোৱাৰেণ্টাইন দিয়া হৈছিল। তাত তেখেতৰ পজিটিভ ওলাল, লগে লগে আমি কেছটো শ্বিফ্ট কৰিলোঁ আৰু যিটো এৰিয়া পাঁচগড় এটা চুক আছিল গুৱাহাটী, সেইটো কণ্টেইনমেণ্ট এৰিয়া কৰা হৈছে। গোটেই মানুহখিনি এটা ছাৰ্ভে অভাৰ টেষ্ট কৰাব লাগিব গোটেইখিনি। তেখেতৰ স্বামী তেখেতৰ লগতে আছিলে ঘৰতে? স্বামী তেখেতৰ ঘৰত, অকল স্বামী থাকে, সেইকাৰণে ঘৰত হোম কোৱাৰেণ্টাইন ৰাখিছোঁ। ঘৰতে আজি টেষ্ট হ'ব, একে ছেপাৰেট আছে, ঘৰতে ৰাখিছোঁ। আজি টেষ্ট কৰি তেখেতৰ ফাৰ্ডাৰ আমি ট্ৰিটমেণ্ট কৰিম, ফাৰ্ডাৰ ট্ৰিটমেণ্ট কৰিম। ঠিক আছে, এইটো